নমস্কাৰ বন্ধু বান্ধৱীসকল, ৱেলকাম টু মাই চেনেল nibir&momsmixer। আকৌ আহিলোঁ এটা ৰেচিপি ভিডিঅ' লৈ। আশা কৰোঁ আপোনালোক ভালে আছে, সুস্থ আছে। আজি পুঠি মাছৰ এখন গ্ৰেভি বনাম অমিতাৰ সৈতে, তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আহকচোন ভিডিঅ'টি চাওঁ। প্ৰথমে মই এয়া পুঠি মাছ লৈছোঁ। পুঠি মাছখিনি ভালদৰে চাফা কৰি ধুই লৈছোঁ আৰু এতিয়া মই ইয়াতে নিমখ হালধি সানি ল'ম। আৰু এয়া মই নিমখ হালধি সানি ল'লোঁ, ভালদৰে সানি লৈছোঁ। মই প্ৰথমে ফ্ৰাই কৰি ল'ব লাগিব। আৰু এটা কথা, আপোনালোকে ইয়াতে মছলাও ব্যৱহাৰ কৰিব পাৰে, যিসকলে মছলা খাই ভাল পায়। মই কৰা নাই। আৰু এয়া মই অমিতা এটা লৈছোঁ। অমিতাটো গোটেইটো নলওঁ, মই এটা ফাল ল'ম। আৰু এয়া মই অমিতাটোৰ এটা ফাল পিহনাত এনেদৰে পিহি ল'লোঁ। আৰু এটা ডাঙৰ আলু লৈছোঁ। আলুটো মই দীঘলীয়াকৈ কাটি লৈছোঁ। আৰু এইফালে লৈছোঁ 3টা বিলাহী লৈছোঁ। বিলাহীকেইটা ঘৰুৱা হয়, টেঙা হয়, সেইকাৰণে লৈছোঁ। মাছৰ জোলকণ টেঙা হ'লে খাবলৈ ভাল লাগে। আৰু এটা পিঁয়াজ লৈছোঁ, এটুকুৰা আদা আৰু কেইফুটামান নহৰু লৈছোঁ। এইখিনিও মই চাফা কৰি ল'ম। এইফালে বিলাহী কাটি ল'লোঁ আৰু পিঁয়াজটো এনেদৰে কাটি ল'লোঁ। আদা নহৰু থেতেলিয়াই ল'লোঁ আৰু জলকীয়াটো মই ফালি লৈছোঁ। এটা শুকান জলকীয়া লৈছোঁ। জলকীয়াটো অকণ জ্বলা হয়, অকণমান জ্বলা কৰি খাম। আৰু এইফালে এখন কেৰাহী গৰম কৰি থৈছিলোঁ, তাতে মই মিঠাতেল এড কৰিছোঁ। এতিয়া মিঠাতেলখিনি গৰম হ'লে মই তাতে মাছকেইজনী দি দিব পাৰিম। এতিয়া মিঠাতেল গৰম হ'ল, মই এতিয়া মাছকেইজনী ফ্ৰাই কৰি ল'ম। মাছকেইজনী সম্পূৰ্ণকৈ ফ্ৰাই নকৰোঁ, প্ৰায় 70% ফ্ৰাই কৰি ল'ম। সেইটো মই এখন গ্ৰেভি বনাম। গ্ৰেভি বনালে মাছ সম্পূৰ্ণকৈ ফ্ৰাই নকৰিলেও হয়, বেছিকৈ ফ্ৰাই কৰিলে টান হৈ যায়, খাবলৈ সোৱাদ নহয়। আৰু ইয়াত দেখিছে মোৰ মাছটো প্ৰায় 70% ফ্ৰাই কৰা হৈ গৈছে। আৰু এতিয়া মই মাছকেইপিছো কেৰাহীৰ পৰা কাঢ়ি থ'ব পাৰিম। আৰু এয়া মই মাছকেইপিচ কাঢ়ি থৈছোঁ। আৰু এতিয়া সেই একেখিনি তেলতে মই অকণমান হালধি দি দিছোঁ। আৰু ইয়াতে মই কাটি লোৱা আলুটো দি দিছোঁ। মই এতিয়া আলুখিনি ফ্ৰাই কৰি ল'ম। আৰু এনেদৰে আলু যদি ফ্ৰাই কৰি লোৱা হয়, তেতিয়া তৰকাৰীখন বেছি সোৱাদযুক্ত হয়। আৰু মই ইয়াতে অকণমান এতিয়াই নিমখ এড কৰি দিম। আৰু এতিয়া ভালদৰে লৰাই দিম আৰু গেছটো হাই ফ্লেমত দিম, তেতিয়া সোনকালে আলুখিনি ফ্ৰাই হয়। আৰু এনেদৰে লৰাই থাকিম। আৰু ইয়াত দেখিছে মোৰ আলু ফ্ৰাই কৰা হৈ গ'ল। এতিয়া আলুখিনিও কাঢ়ি থ'ম। এতিয়া আকৌ তাতে মই তেল থাকিছিলে যে, তাতে মই দি দিছোঁ পাঁচফোৰণ অকণমান। পাঁচফোৰণখিনি কুটাত মই তাতে জলকীয়াটো দিলোঁ আৰু পিঁয়াজ আদা নহৰু গোটেইখিনি দি দিছোঁ। এতিয়া আকৌ এইখিনি ভালদৰে মই সিজিবলৈ দিম। অকণমান সময় ৰঙচুৱা হোৱালৈকে মই ভাজিব লাগিব। তাৰ আগতে মই ইয়াতে অকণমান হালধি এড কৰি দিম। আৰু হালধি এড কৰাৰ পিছত মই আকৌ অকণমান লৰাই দিছোঁ। আৰু এতিয়া ৰঙচুৱা হোৱালৈকে মই ভাজি থাকিম। এয়া মোৰ হৈ গ'ল পিঁয়াজ ভজা। এতিয়া ইয়াতে বিলাহী কেইপিচ দি দিছোঁ। আৰু এতিয়া আকৌ ভালদৰে লৰাই দিছোঁ। আৰু এতিয়া মই এইখিনি ভালদৰে সিজিবলৈ দিম। বিলাহীখিনি গলি যোৱালৈকে বাট চাম। এয়া দেখিছেনে বিলাহী মোৰ গলি গৈছে। আৰু এইখিনি সময়তে মই ইয়াতে পানী অকণমান এড কৰিছোঁ, নহ'লে কেৰাহীত লাগি যাবও পাৰে মছলাখিনি। সেইকাৰণে মই এনেদৰে এতিয়া পানী অকণমান দি ভালদৰে উতলিবলৈ দিম। আৰু এইখিনি সময়তে মই অকণমান মছলা দিছোঁ, মিক্স মছলা দিছোঁ। মিক্স মছলাটোত আছে জিৰা, ধনিয়া, ইলাইচি আৰু লং মই একেলগে পেষ্ট বনাই থৈছিলোঁ, সেয়া পাউডাৰ দি দিছোঁ। আৰু এতিয়া মই ইয়াতে দি দিম মই কাটি লোৱা পিহনাত যিখিনি কাটি লৈছিলোঁ অমিতা, তাক দি দিছোঁ। আৰু এতিয়া আকৌ ভালদৰে মই মিহলি কৰি দিম। এতিয়া যিহেতু মোৰ অমিতাখিনি সিজিব লাগিব, সেইকাৰণে মই অলপ সময় সিজাব লাগিব। আৰু এনেদৰে কাটি ল'লে বেছি সময় নিসিজালেও হয়, অতি সোনকালে সিজি যায়। আৰু ইয়াত দেখিছে মোৰ অমিতা সিজি গৈছে। আৰু এইখিনি সময়তে মই ইয়াতে পানী এড কৰিম। পানী আপোনালোকে নিজৰ পচন্দ অনুসৰি দিব, গ্ৰেভিকণ যিমান খায় সিমানেই দিব। মই এতিয়া অকণমান দিছোঁ আৰু পিছত আৰু অলপ দিম। এয়া দেখিছেনে মই পানী আৰু অলপ এড কৰিলোঁ। এতিয়া মই 3 মিনিটমান সময় উতলিবলৈ দিম। আৰু এতিয়া মই ইয়াতে আলু কেইপিচ দি দিম। আলু যিহেতু সিজিয়ে আছে, এতিয়া আৰু বেছি সময় নালাগে। এতিয়া আলুখিনি দি মই লৰাই দিছোঁ আৰু অকণমান উতলিব দিছোঁ। আৰু মই এতিয়া মাছকেইজনীও এতিয়াই দি দিব পাৰিম। সেয়া মই মাছো দি দিছোঁ।
মাছখিনি দি আকৌ মই ভালদৰে লৰাই দিম আৰু মাছো যিহেতু সিজিয়ে আছে এতিয়া মই 2 মিনিট সময় উতলিবলৈ দিম ভালদৰে আৰু এই গ্ৰেভিটো মন কৰিছেনে মই ইমানেই ৰাখিম ইয়াতকৈ অকণমান কমিব আৰু এতিয়া মই উতলিবলৈ দিওঁ আৰু এয়া দেখিছেনে মোৰ তৰকাৰীখন সম্পূৰ্ণ হৈ গৈছে এতিয়া নমাব হৈছে গতিকে মই তাতে ধনিয়া পাত কাটি দিছোঁ আৰু এয়া অকণমান লৰাই দিছোঁ আৰু লৰাই দি এতিয়া মই 1 মিনিট সময় উতলিবলৈ দিম আৰু তাৰপিছত মই গেছটো অফ কৰি দিম এয়া মোৰ তৈয়াৰ হৈ গ'ল অমিতা দি বনোৱা পুঠি মাছৰ গ্ৰেভি দেখিবলৈ ভাল লাগিছেনে খাবলৈও খুব সোৱাদযুক্ত হৈছিলে এনেদৰে বনালে খাই ভাল লাগে আৰু আজি ভিডিঅ'টি চাই আপোনালোকৰ কেনে লাগিলে নিশ্চয় কমেণ্ট কৰি জনাব আৰু লাইকো কৰি দিব যদি ভাল লাগে আৰু নতুনকৈ চাই থকা সকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহোঁ বাই বাই